Hello, my dear students. Tumal khokolke mor YouTube channel Nurul Alam Nazuloi antarik swagatam janaisu. Aji ami ei video ti 2022 sonor je high school ekhanta porikha onushtito hoye ase tare sadharan bigyan bikhayor bhinna adhyayor ketaman oti dorkari prashnottor ami ei video ti alochona korbo loisu. Tumalke video ti sampurna rupe saba nishchoy koi upokrito hoba. এই প্রশ্নসমূহ প্রায় পরীক্ষা দিয়া থাকে সেইবাবে মই কেইটামান মাত্র প্রশ্ন এই খণ্ডটি বাছি লৈছো তোমালোকে নিশ্চয় উপকৃত হবা ইয়াৰ প্ৰথম প্ৰশ্নটি হৈছে সাধাৰণ চকুৱে 25 সেমিতকৈ ওচৰত থকা বস্তু এটা কিয় দেখা নাপায় এইটো হৈছে প্ৰশ্ন কেতিয়াবা আমাক শর্ট নোট দিয়ে এক নম্বৰ প্ৰশ্ন দিয়ে কিমান সাধাৰণ চকুৱে কিমান ওচৰৰ বস্তু এটা দেখা পায় ইয়াত দিছে 25 সেমিতকৈ যদি ওচৰ হয় আমি হেতু দেখা নাপাম আমাৰ চকুৱে তাৰ কি কাৰণ হ'ব পাৰে উত্তৰটো হৈছে সাধাৰণ চকুৱে 25 সেমিতকৈ ওচৰত ৰখা বস্তু এটা দেখা নাপায় ইয়াৰ কাৰণ চকুৰ লেন্সৰ ফোকাস দৈৰ্ঘ্য এটা নিৰ্দিষ্ট সীমাতকৈ কম হ'ব নোৱাৰে লেন্সৰ ফোকাস দৈৰ্ঘ্য এটা নিৰ্দিষ্ট সীমা আছে আৰু সেইকাৰণে ইয়াৰ সীমা হৈছে 25 সেমিৰ যদি 25 সেমিত কম হয় তেন্তে কি হ'ব ৰেটিনাত লক্ষ্যবস্তুৰ যিটো প্ৰতিবিম্ব গঠন হ'ব লাগে সেইটো নহ'ব 25 সেমিতকৈ কম হ'লে গতিক 25 সেমিটার হলেহে রেটিনাত লক্ষ্যবস্তুর প্রতিবিম্ব গঠন হব আমি সেই বস্তুর আমি দেখা পাম পরবর্তী প্রশ্ন আমি আগবাড়িছো সম্ভ্রান্ত গ্যাস যেবিলাক আছে আমি নবল গ্যাস বুলি জানো সেই গ্যাসবোৰক এটা সুকীয়া বর্গত কিয় স্থান দিয়া হৈছে কিয় এটা ইউনিক মানে স্পেস দিয়া হৈছে সেই কথাখিনি আমি উত্তৰত লিখিব লাগে আৰু ইয়াৰ কাৰণ হৈছে সম্ভ্রান্ত গ্যাসবোৰ অতিকয় নিষ্ক্রিয় হয় এইটো মূল কাৰণ মানে এবিলাক ৰাসায়নিক বিক্ৰিয়া সংঘটিত কৰিব নোৱাৰে আৰু আমাৰ বায়ুমণ্ডলত এইবোৰ নিচেই কম মাত্ৰা থাকে দুটা কাৰণ এইবোৰ অতিশয় নিষ্ক্ৰিয় হয় আৰু বায়ুমণ্ডলত এইবোৰ নিচেই কম মাত্ৰা থাকে সেইবাবে এই গেছবোৰক অন্যান্য মৌলতকৈ পৃথক বৰ্গত ৰখা হৈছে যিহেতু ইয়াৰ এই দুটা গুৰুত্বপূৰ্ণ বৈশিষ্ট্য আছে সেই বৈশিষ্ট্যৰ বাবে এই সম্ভ্ৰান্ত গেছবোৰক এটা পৃথক অন্যান্য মৌলতকৈ পৃথককৈ ৰখা হয় পৃথক বৰ্গত ৰখা হয় পৰৱৰ্তী প্ৰশ্ন আগবাঢ়িছো চকুৰ উপযোজন ক্ষমতা বুলিলে কি বুজায় ইয়াৰ উত্তৰটো হৈছে চকুৰ লেন্সখনে নিজৰ ফোকাস দৈৰ্ঘ্য সালসলনি কৰিব পৰা সামৰ্থ্য এটা আছে আৰু এই সালসলনি কৰিব পৰা যিটো সামৰ্থ্য তাকেই চকুৰ উপযোজন ক্ষমতা বোলা হয় পৰৱৰ্তী প্ৰশ্ন আমি আগবাঢ়িছো নিউলেন্সৰ অষ্টসূত্ৰ যিটো আছে সেই অষ্টসূত্ৰৰ কিছু ত্ৰুটি আছে সীমাবদ্ধতা আছে দুখ আছে সেই দুখবোৰ কি কি প্ৰথমতে হৈছে নিউলেন্সৰ যি অষ্টক সূত্ৰ আছে নিষ্ক্ৰিয় গেছৰ বাবে নিউলেন্সৰ অষ্টক নীতি প্ৰযোজ্য নহয় গতিকে এটা আমাৰ প্ৰথম সীমাবদ্ধতা দ্বিতীয়তে আছে নিউলেন্সৰ অষ্টক সূত্ৰটো কেৱলমাত্ৰ কেলছিয়াম পৰ্যন্তহে প্ৰযোজ্য হয় আৰু পরবর্তী সীমাবদ্ধতা নিউলেন্সৰ তালিকাত কেতিয়াবা ধৰ্মৰ মিল নথকা দুটা মৌল একেটা স্থানত প্ৰতিষ্ঠা কৰিছিল মানে দুটা ভিন্ন ধৰ্মী মৌল একেটা স্থানত প্ৰতিষ্ঠা কৰিছিল নিউলেন্সৰ অষ্টক সূত্ৰমতে গতিকে এই তিনিটা সীমাবদ্ধতা বা এই তিনিটা দুখ বা এই তিনিটা আহোৱা লিখি দিলেই আমাৰ এই প্ৰশ্নৰ উত্তৰটি সম্পূৰ্ণ হ'ব আৰু আমি ইয়াত যদি তিনি নম্বৰ থাকে আমি তেতিয়া সম্পূৰ্ণ তিনি নম্বৰ লাভ কৰিব পাৰিম পরবর্তী প্রশ্ন বৈদ্যুতিক মটরের মূল নীতির উল্লেখ করা বৈদ্যুতিক মটরত ফলা আঙুঠির কাম কি ইয়াতে চাব লাগিব যে আমি দুটা প্রশ্ন আছে দুটা খণ্ড আছে প্রশ্নটোর গতি প্রথম প্রশ্নটোর প্রথম খণ্ডটো বেলেগ আর ইয়ার খণ্ডটো আমি উত্তর বেলেগকে লিখিব লাগিব ইয়ার উত্তরটি হৈছে বৈদ্যুতিক মটরের মূল নীতিটো হল বিদ্যুৎ প্রবাহী পরিবাহীর উপর চৌম্বক ক্ষেত্রে ক্রিয়াবল প্রয়োগ করে বিদ্যুৎ শক্তিক যান্ত্রিক শক্তিলৈ রূপান্তরিত করে কি আমি ইয়াতে মূল কথাটো হৈছে বিদ্যুৎ শক্তি কিহলৈ ৰূপান্তৰিত হয় যান্ত্ৰিক শক্তি আমি এনেকৈ লিখিলে হ'ব যেতিয়া এটা প্ৰবাহচালিত কুণ্ডলী চৌম্বক ক্ষেত্ৰত ৰখা হয় ই চুম্বক বল অনুভৱ কৰে আৰু ঘূৰিবলৈ আৰম্ভ কৰে এই কথাখিনি আমি লিখি দিলে আমাৰ এই প্ৰথম যিটো বৈদ্যুতিক মটৰৰ মূল নীতি ইয়াৰ উত্তৰ সম্পূৰ্ণ হ'ব আৰু পৰৱৰ্তী এটা খণ্ড আছে বৈদ্যুতিক মটৰত ফলা আঙুঠিৰ কাম কি ইয়াৰ উত্তৰটি হৈছে বৈদ্যুতিক মটৰত ফলা আঙুঠিটোৱে দিক পৰিৱৰ্তকৰ কাম কৰে এটা আমাৰ এই প্ৰশ্নটোৰ সম্পূৰ্ণ দুটা খণ্ডৰ উত্তৰ ইয়াত সম্পূৰ্ণ হৈছে পৰৱৰ্তী প্ৰশ্নটি হৈছে মেণ্ডলিভৰ পঞ্জাৱিত তালিকা
আৰু আধুনিক পৰ্যায়ভিত্তিক তালিকা দুটা বেলেগ বেলেগ হয় আমি সকলোৱে জানো এই দুটা তালিকাৰ মৌলৰ শ্ৰেণী বিভাজন তুলনা কৰা প্ৰথমটো হৈছে মেণ্ডেলিভৰ পৰ্যায়ভিত্তিক তালিকা আৰু হৈছে মডাৰ্ণ পিৰিয়ডিক টেবুল কি কি পাৰ্থক্য আছে মৌলৰ শ্ৰেণী বিভাজনৰ ক্ষেত্ৰত প্ৰথমতে হৈছে মেণ্ডেলিভৰ পৰ্যায়ভিত্তিক তালিকাত আঠটা বৰ্গ আছিল এইট আৰু ইয়াত সম্ভ্ৰান্ত গেছৰ কাৰণে কোনো বেলেগ স্থান দিয়া হোৱা নাছিল আৰু এই মেণ্ডেলিভৰ পৰ্যায়ভিত্তিক তালিকাত সমস্থানিকৰ বাবে কোনো নিৰ্দিষ্ট স্থান নাছিল এইখিনি হৈছে আমাৰ মেণ্ডেলিভৰ পৰ্যায়ভিত্তিক তালিকা এতিয়া আমি আগবাঢ়িছোঁ যে আধুনিক পৰ্যায়ভিত্তিক তালিকা তাত কি আছে আধুনিক পৰ্যায়ভিত্তিক তালিকাত মেণ্ডেলিভৰ পৰ্যায়ভিত্তিক তালিকাৰ বিপৰীতে ইয়াত ওঠৰটা বৰ্গ আছে আৰু ইয়াত কি কৰা হয় সম্ভ্ৰান্ত গেছবোৰক এক পৃথক স্থান পৃথক বৰ্গত স্থান দিয়া হয় আৰু সমস্থানিকৰ বাবে নিৰ্দিষ্ট স্থান ৰখা হৈছে এইখিনি লিখিলে আমাৰ এই প্ৰশ্নটো সম্পূৰ্ণ হ'ব আৰু ইয়াত আমাৰ যি নম্বৰ থাকিব তিনি নম্বৰ থাকিব আমি সম্পূৰ্ণ তিনি নম্বৰ লাভ কৰিবলৈ সক্ষম হ'ম মৰমৰ ছাত্ৰ ছাত্ৰীসকল যদিহে তোমালোকে মোৰ ভিডিঅ'ৰ উপস্থাপন ভাল পোৱা আৰু এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল আৰু ভিডিঅ'সমূহ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা তোমালোকলৈ বুলি সাধাৰণ বিজ্ঞানৰ যি পৰীক্ষা আছে সেই পৰীক্ষাৰ বাবে মোৰ ইউটিউবৰ চেনেলৰ তৰফৰ পৰা অজস্ৰ শুভকামনা জনালোঁ নিশ্চয় তোমালোকৰ পৰীক্ষা ভাল হ'ব আৰু আজিৰ এই ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে তোমালোকলৈ অশেষ ধন্যবাদ জনাইছোঁ